ফ্ৰেণ্ডছ, মোৰ নাম উৎপল ডেকা আৰু মই আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ মোৰ উৎপল ডেকা ইউটিউব চেনেলত। স্বাস্থ্য বিভাগৰ এডমিট আহিছে, এক্সাম চেণ্টাৰ ক'ত কাৰ পৰিছে, কিমান নম্বৰৰ হ'ব এক্সাম, আৰু গ্ৰেড ফ'ৰ গ্ৰেড থ্ৰী পদত আপোনালোকৰ মাজৰ যিসকলে এপ্লাই কৰিছিলে তেওঁলোকৰো এক্সাম যিহেতু এক তাৰিখত, আপোনালোকে বাৰু এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিছেনে। ইয়াৰ বাহিৰেও গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ অফিচিয়েল চিলেবাছখন আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ অধ্যায়কেইটা আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ সৈতে আলোচনা কৰা হ'ব। মন দিব বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকে অফিচিয়েল চিলেবাছখন নেজানে, তাৰে ভিতৰত কেইটামান আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ অধ্যায় আছে যিখিনিৰ পৰা প্ৰায় 60 নম্বৰ আহিব। সেই অধ্যায়খিনি আপোনালোকে গোটেইখন চিলেবাছ নেজানিলেও কিন্তু সেই অধ্যায়খিনি জনাটো বহুত বেছি গুৰুত্বপূৰ্ণ, দৰকাৰী, নহ'লে আপুনি এক্সাম দিয়াটোৱে বিফল। গতিকে আজিৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি। এইখিনিতে বন্ধু বান্ধৱীসকল, আপোনালোকৰ সুবিধাৰ বাবে আৰু এটা এডভাৰটাইজ কৰি দিছোঁ, কিয়নো মই আপোনালোকৰ সুবিধাৰ বাবে এটা ইবুক PDF তৈয়াৰ কৰিছোঁ। ইতিমধ্যে দুটা কৰিছোঁ, তাৰে ভিতৰত আজি এইটো প্ৰথমবাৰৰ বাবে এডভাৰটাইজ কৰিছোঁ, মুকলি কৰিছোঁ, কিয়নো এইটোৰ বিষয় হ'ল বিজ্ঞান আৰু ৰিজনিং। ইয়াতে টোটেল কুৱেশ্যন যদি চাই বহুখিনি কুৱেশ্যন আছে আৰু আটাইখিনি কুৱেশ্যন কমন কুৱেশ্যন হয়। প্ৰায় 2009 চনৰ পৰা 2021 চনলৈ অসম চৰকাৰৰ লগতে বিভিন্ন ভাৰত চৰকাৰৰ পৰীক্ষাত আহি থকা যিখিনি বিজ্ঞান আৰু ৰিজনিঙৰ কুৱেশ্যন আছে সেই আটাইখিনি কুৱেশ্যন এই PDFটোত এড কৰা হৈছে। এইটোৰ দাম মাথো 65 টকা হয়, 65 টকা। আৰু এইটো ক্ৰয় কৰিবলৈ আপোনালোকক মই ডেছক্ৰিপশ্যনত হোৱাটছআপ নাম্বাৰটো দি ৰাখিছোঁ। হোৱাটছআপ নাম্বাৰটোত গুগল পে', ফোনপে', পে'টিএম তিনিটা অপশ্যনেই আছে, তাৰ পৰা যিকোনো এটা অপশ্যনেৰে আপুনি 65 টকাটো পে' কৰি যদি স্ক্ৰীনশ্বট দি দিয়ে লগে লগে মই আপোনাক এই PDFটো দি দিম। এই PDFটোত টোটেল 59টা পেজ আছে, গতিকে এই PDFটো যদি আপোনালোকে পঢ়ে বিজ্ঞান আৰু ৰিজনিঙৰ আৰু বেলেগকৈ একো পঢ়িব নালাগে বুলিয়ে মই ভাবোঁ, কিয়নো এই PDFটোৰ পৰাই এক্সামত আহিব এনেকুৱাকৈ গোটেইখিনি কমন কুৱেশ্যন ইয়াতে এড কৰা হৈছে। জিকেৰ বাবে আপোনালোকে এইটো কিনিব পাৰে, এইটোৰ দাম মাথো 45 টকা হয়। এইটো DHS DHS FW DME IUS এক্সামৰ বাবে প্ৰিপেৰেশ্যন কৰা হৈছে। এইটোতো 2009 পৰা 2021 চনলৈ অসম জিকেৰ গোটেইখিনি পাৰ্ট ইয়াতে সন্নিৱিষ্ট কৰা হৈছে, বাৰে বাৰে আহি থকা কমন কুৱেশ্যনখিনি। এইটোৰ দাম মাথো 45 টকা হয়, ছেম প্ৰচেছতে আপোনালোকে এইটো ক্ৰয় কৰিব পাৰিব। এতিয়া আহিছোঁ বন্ধুসকল নেক্সট টপিকলৈ, ভিডিঅ'টো শেষলৈকে চাব। ভিডিঅ'টোৰ শেষত আটাইখিনি গুৰুত্বপূৰ্ণ অধ্যায় আৰু চিলেবাছ মই আপোনালোকক অফিচিয়েলি দেখুৱাম। 29 মে'ত কি হ'ব, বহুতে ভাবি আছে যে 29 মে'তেই টেকনিকেল, নন টেকনিকেল, গ্ৰেড ফ'ৰ সকলো পোষ্টৰ এক্সাম হ'ব, কিন্তু তেনেকুৱা নহয়। ইয়াৰ আগতেও মই জনাইছোঁ, আজি শ্বৰ্টকৈ জনাই দিছোঁ, গ্ৰেড থ্ৰী টেকনিকেল পোষ্টখিনিৰহে 29 তাৰিখত এক্সাম হ'ব, যাৰ বাবে নেকি আজি 23 তাৰিখত আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। যদিও বৰ্তমানলৈ এডমিট কাৰ্ড ডাউনলোডৰ লিংকছটো এক্টিভ নাই হোৱা, তথাপিতো হয়তো গধূলি 6 বজালৈ টেকনিকেল পদখিনিৰ বাবে এডমিট কাৰ্ডৰ যিটো লিংক হয় সেইটো এক্টিভ হৈ যাব। এক্টিভ হৈ যোৱাৰ লগে লগে মই আপোনালোকৰ বাবে ডেছক্ৰিপশ্যনত এডমিট কাৰ্ড ডাউনলোডৰ লিংকছটো উপলব্ধ কৰি দিম। টেকনিকেলত এপ্লাই কৰা সকলোখিনি বন্ধু বান্ধৱীয়ে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ পৰাই নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। তাৰপিছতে বন্ধু বান্ধৱীসকল, আপোনালোকে লক্ষ্য কৰিব, নন টেকনিকেল আৰু গ্ৰেড ফ'ৰ যিখিনি পোষ্ট আছিলে সেইখিনিৰ এক্সাম সম্পৰ্কে 2 এদিনৰ ভিতৰতে নটিফিকেশ্যন দিয়াৰ কথা আছিলে যিহেতু। তো আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে 29 তাৰিখ কি হয়, 29 তাৰিখ দেওবাৰ হয়, আৰু 29 তাৰিখ অৰ্থাৎ এই দেওবাৰেই টেকনিকেল পদখিনিৰ কি হৈ আছে, এক্সাম হৈ আছে স্বাস্থ্য বিভাগৰ। আৰু এতিয়া আপোনালোকে নেক্সট লক্ষ্য কৰিব, 2022 চনৰ জুনৰ যিটো 5 তাৰিখ হয়, 5 তাৰিখৰ দিনাখনো কি হয়, দেওবাৰ হয়। অৰ্থাৎ এই স্বাস্থ্য বিভাগৰ টেকনিকেল পদখিনিৰ যিহেতু দেওবাৰে এক্সাম হৈ আছে, গতিকে জুন মাহৰে প্ৰথম সপ্তাহৰ 5 তাৰিখত কি হ'ব, দেওবাৰ হ'ব, আৰু সিদিনাখন হয়তো যিখিনি গ্ৰেড 4 আৰু গ্ৰেড 3 পোষ্ট আছে সেইখিনিৰো এক্সাম হৈ যাব। কিয়নো মুখ্যমন্ত্ৰী মহোদয়ে জনাই থৈছিলে যে জুলাইৰ শেষতেই স্বাস্থ্য বিভাগৰ আটাইখিনি পদৰ নিযুক্তি পত্ৰ দিব বুলি। গতিকে তেনেক্ষেত্ৰত কিন্তু বন্ধু বান্ধৱীসকল, জুনৰ 5 তাৰিখত আহি থকা দেওবাৰতেই স্বাস্থ্য বিভাগৰ যিখিনি গ্ৰেড 4 আৰু গ্ৰেড 3 পদ বাকী ৰৈ গ'ল সেইখিনিৰ এক্সাম পাতিবই লাগিব, কাৰণ তেওঁলোকৰ হাতত সময় কম আছে। তাৰ বাবে হয়তো 2 এদিনৰ ভিতৰতে নটিফিকেশ্যন আহি যাব অফিচিয়েলি, অহাৰ লগে লগে মই আপোনালোকক দেখুৱাই ভিডিঅ'ৰ জৰিয়তে জনাই দিম। আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰি ৰাখিব, যিকোনো আপডেট দিলেই যাতে আপোনালৈ যায় তেনেকৈ। মোৰ বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় ভিডিঅ'টোৰ পৰা এটা কথা স্পষ্টকৈ বুজি পাইছে যে জুনৰ 1 তাৰিখত গ্ৰেড 4 আৰু গ্ৰেড 3 পদৰ এক্সাম নহয়, কিন্তু 5 তাৰিখত হয়তো হ'ব পাৰে, বহুত বেছি চান্স আছে হোৱাৰ। গতিকে আপোনালোকে এই দুয়োটা বিজ্ঞান ৰিজনিং আৰু জিকেৰ এই দুয়োটা PDFেই ক্ৰয় কৰি ল'ব। ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰ আছে, ডেছক্ৰিপশ্যনৰ হোৱাটছআপ নাম্বাৰত গৈ আপুনি মোক জাষ্ট মেছেজ কৰিব PDF লাগে, স্ক্ৰীনশ্বট কৰি পে'টো কৰি স্ক্ৰীনশ্বট দিলে মই আপোনালোকক হোৱাটছআপ যোগে PDFখিনি দি দিম। এতিয়া যাম আমি অফিচিয়েলি যিখিনি চিলেবাছ আছিলে তালৈকে, চাই থাকিব।
বান্ধৱীসকল আপোনালোকে চাব পাৰে ডি এইচ এছ চিলেবাছ গ্ৰেড 3&4 পি ডি এফ ডি এইচ এছ আসাম এক্সাম পেপাৰ পেটাৰ্ণ ইয়াতে চাব অবজেক্টিভ টাইপ কুৱেশ্যন হ'ব চাৰিটা অপশ্যন থাকিব কুৱেশ্যনৰ এনচাৰ শ্বীটত অ' এম আৰ বেছড হ'ব যিহেতু তাৰে ভিতৰত এ বি চি ডিৰ পৰা যিকোনো এটা শুদ্ধ হ'ব আপুনি সেইটো ছিলেক্ট কৰিব লাগিব এইখন গ্ৰেড 3 চিলেবাছ হয় টোটেল যদি বিষয় চাই তেতিয়াহ'লে ইংলিছ জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ্ছ এপ্টিটিউড আৰু কি থাকিব ৰিজনিং এতিয়া ইয়াৰে ভিতৰত বন্ধু বান্ধৱীসকল আটাইতকৈ বেছি ইম্পৰ্টেণ্ট হ'ল জেনেৰেল নলেজ জেনেৰেল নলেজৰ পৰা আটাইতকৈ বেছি কুৱেশ্যন আহিব যিহেতু গ্ৰেড 3 এক্সামটো 100 মাৰ্কছৰ হ'ব আৰু জেনেৰেল নলেজৰ পৰা প্ৰায় 60 কুৱেশ্যন আহিব তাৰপিছত বাকী জেনেৰেল নলেজৰ যিখিনি 60 কুৱেশ্যন আহিব তাৰে ভিতৰত কিন্তু ছায়েন্সৰ বেছি কুৱেশ্যন থাকিব জেনেৰেল নলেজত গতিকে আপোনালোকে বিজ্ঞানৰ যিটো পি ডি এফ মই দেখুৱাইছিলোঁ সেইটো ক্ৰয় কৰি ল'ব ডেছক্ৰিপশ্যনৰ নাম্বাৰত গৈ হয়তো আপুনি ইমান দিনে চিলেবাছখনৰ কথা গম পোৱা নাছিলে আৰু আজিহে চিলেবাছখনৰ কথা গম পাইছে তেনেকুৱাও হ'ব পাৰে তেনে ক্ষেত্ৰত আপুনি ইংৰাজী আৰু জেনেৰেল নলেজখিনি চিলেবাছ হিচাপে পঢ়িবলৈ সময় আছে বৰ্তমান সময়ত বা কাৰেণ্ট এফেয়াৰ্ছখিনি অলপ অলপ চাব পাৰিব কিন্তু এপ্টিটিউড ৰিজনিং এইবিলাকত যদি আপুনি টাইম খৰচ কৰে যিহেতু টাইম কম হয় প্ৰায় 5 জুনত এক্সামেই হ'ব মই আপোনালোকক দেখুৱাইছোঁৱেই বা তাৰ আগতো হৈ যাব পাৰে গতিকে আপোনালোকৰ হাতত টাইম শ্বৰ্ট আছে কিন্তু জেনেৰেল নলেজ আৰু ইংলিছখিনি যদি আপোনালোকে চিলেবাছ হিচাপে চাই তেতিয়াহ'লেও আপুনি বহুতখিনি লাভান্বিত হ'ব কিয়নো জেনেৰেল নলেজ আৰু ইংৰাজীৰ পৰাই আটাইতকৈ বেছি মাৰ্ক আহিব বিশেষকৈ জেনেৰেল নলেজৰ পৰা তো আপোনালোকে স্ক্ৰীনশ্বট কৰি ল'ব এইখিনি পি ডি এফখিনি চেপ্টাৰ ৱাইজ মই কৈ নাযাওঁ আপোনালোকক মই বিশেষকৈ কৈ দিছোঁ আপোনালোকে জেনেৰেল নলেজখিনি কিন্তু চেপ্টাৰ ৱাইজ পঢ়িব নহ'লে আপুনি গ্ৰেড 3 এক্সামত বহিব গৈ কিন্তু বহুত বেছি পস্তাব লাগিব যিখিনি চেপ্টাৰ ৱাইজ আছে আপোনালোকে স্ক্ৰীনশ্বট কৰি ল'ব স্ক্ৰীনশ্বট নহ'লে মই যদি চেপ্টাৰ ৱাইজ কৈ থাকিবলৈ যাওঁ তেতিয়াহ'লে ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব মই শ্ল'লি তললৈ গৈ আছোঁ আপোনালোকে স্ক্ৰীনশ্বট কৰি ল'ব তাৰপিছত আমি এতিয়া গ্ৰেড 4ৰ মই আগতেও চিলেবাছ সম্পৰ্কে ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়াইছিলোঁ তথাপিতো এয়া মই চিলেবাছ সম্পৰ্কে আজিও ভিডিঅ'ত আপোনালোকক দেখুৱাই দিছোঁ গ্ৰেড 4 চিলেবাছত জেনেৰেল নলেজ কোৱান্টিটিভ এপ্টিটিউড ৰিজনিং আৰু ইংলিছ এই 4টা বিষয় থাকিব ইয়াৰে ভিতৰত আপোনালোকেও বন্ধু বান্ধৱীসকল যিটো জেনেৰেল নলেজ হয় জেনেৰেল নলেজটো আটাইতকৈ বেছি পঢ়িব যদি আপুনি আজি চিলেবাছ প্ৰথমবাৰৰ বাবে চাই আছে জেনেৰেল নলেজখিনি পঢ়িলেও আপুনি 5 মাৰ্কটো বা চাকৰি পাবলৈ সক্ষম হ'ব পাৰে গতিকে যিসকলে আগৰ পৰাই পঢ়িছে চিলেবাছ যিসকলে এই ভিডিঅ'টো আজি চাইছে তেওঁলোকে এনেও চিলেবাছৰ কথা ভালকৈ নাজানে তো আপোনালোকেও স্ক্ৰীনশ্বট কৰি ল'ব ইংলিছখিনি পঢ়িব ইংলিছখিনি ইজি হয় দেখিছে আপোনালোকে ছাবজেক্ট ভাৰ্ব এগ্ৰিমেণ্ট এইবিলাক বহুত বেছি ইজি বস্তু হয় আপোনালোকে এইখিনি পঢ়িব কোৱান্টিটিভ এপ্টিটিউড পঢ়িব তাৰপিছত ৰিজনিংখিনিও বহুত বেছি ইজি হয় গ্ৰেড 4ৰ বাবে আৰু জেনেৰেল নলেজৰ কিন্তু এটাও চেপ্টাৰ নেৰিব গ্ৰেড 4ৰ বাবে আপোনালোকে এই আটাইখিনি চেপ্টাৰ ৱাইজ পঢ়িব বা মই ডেছক্ৰিপশ্যনত যি দুটা পি ডি এফ দিছোঁ সেই দুটা পঢ়িলেও আপোনালোকে যথেষ্টখিনি পৰিমাণে লাভান্বিত হ'ব কিয়নো তাত সম্পূৰ্ণ কমন কুৱেশ্যনবিলাক আছে আৰু এই চিলেবাছ মমেই আছে তাত খালি মিক্সিং হৈ আছে তো মৰমৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে ভিডিঅ'টো যদি শেষলৈকে চাইছে অশেষ ধন্যবাদ দিছোঁ আৰু যদি আমাৰ চেনেলটি ছাবস্ক্ৰাইব নাই কৰা অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু আপোনাৰ সকলো বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি আপুনি বিজ্ঞানৰ যিটো পি ডি এফ হয় সেইটো ক্ৰয় কৰে তেতিয়াহ'লে তাত যিখিনি ৰিজনিঙৰ বিষয়বস্তু দিয়া হৈছে সেইখিনিৰ ওপৰত ক্লাছ কৰি আপোনালোকক দেখুওৱা হ'ব কিয়নো ৰিজনিংখিনি আপোনালোকে নিজে কোনোবাই বুজি নাপাব পাৰে গতিকে ক্লাছ কৰি দেখুওৱা হ'ব আপোনালোকক এই চেনেলত ধন্যবাদ জয় আই অসম